আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আমাৰ হাতত প্ৰথমটো খবৰ হৈছে উন্নয়নমূলক কামৰ বাবে নাবাদৰ পৰা ঋণ ল'ব অসম চৰকাৰে কেবিনেটত ডাঙৰ সিদ্ধান্ত নাবাদৰ পৰা চাৰি হাজাৰ পাঁচশ ছয়চল্লিছ দশমিক সাত চাৰি কোটি টকাৰ ঋণ ল'ব অসম চৰকাৰে ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত সাতাইছ হাজাৰ কোটি টকাৰে জাগিৰোডত হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বাবে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ প্ৰদান কৰে অসম চৰকাৰে চাৰিটা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ বিনিয়োগ অনুমোদন প্ৰদান কৰে কেবিনেটে ষোল্লশ বাৰ কোটি টকা বিনিয়োগ কৰিব কোম্পানীকেইটাই যোৰহাটত নিৰ্মাণ হ'ব এলিভেটেড কৰিডৰ বৰুৱা চাৰিআলিৰ পৰা ভোগদৈলি হ'ব তিনি লাইনযুক্ত এলিভেটেড কৰিডৰ এই এলিভেট কৰিডৰৰ বাবদ ব্যয় হ'ব এশ ছয়ষষ্ঠি দশমিক এক দুই কোটিলৈ ইপিনে শিক্ষকৰ দৰমক লৈ ডাঙৰ ঘোষণা আহিছে ৰাজ্যৰ বিভিন্ন উন্নয়নমূলক কামৰ বাবে অসম চৰকাৰে নাবাৰ্ডৰ পৰা ঋণ ল'ব চাৰি হাজাৰ পাঁচশ ছয়চল্লিছ দশমিক সাত চাৰি কোটি টকাৰ ঋণ ল'ব অসম চৰকাৰৰ কেবিনেটত ডাঙৰ সিদ্ধান্ত ইপিনে শিক্ষকৰ দৰমহাক লৈ ডাঙৰ মন্তব্য শিক্ষামন্ত্ৰী ডঃ ৰনোজ পেগুৰ অসম উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানসমূহত গ্ৰছ এনৰলমেণ্ট ৰেটিঅ' অৱনতি হোৱাক লৈ উদ্বিগ্ন শিক্ষা বিভাগ অসমত উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানসমূহত গ্ৰছ এনৰলমেণ্ট ৰেটিঅ' অৱনতি হোৱাক লৈ উদ্বিগ্ন শিক্ষা বিভাগ দুহেজাৰ বিশ আৰু একৈছ বৰ্ষত অসম চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠানসমূহৰ গ্ৰছ এনৰোলমেণ্ট ৰেটিঅ' আছিল ষোল্ল সোতৰ শতাংশ আনহাতে দুহেজাৰ একৈছ আৰু বাইছ বৰ্ষত উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানসমূহৰ গ্ৰছ এনৰলমেণ্ট ৰেটিঅ' ষোল্ল শতাংশলৈ হ্ৰাস পালে যাৰ বাবে অসম উচ্চ শিক্ষাত পিছ পৰি আছে বহু মহাবিদ্যালয় বিশ্ববিদ্যালয় সময়মতে তথ্য যোগান নধৰাৰ পৰিপ্ৰেক্ষিতত এনে পৰিস্থিতি হৈছে ইয়াকে লৈ মুখ্যমন্ত্ৰী ক্ষুৰ্ণ হৈ একাংশ শিক্ষকৰ দৰমহা বন্ধৰ নিৰ্দেশ দিছিল ৰাজ্যৰ পয়ষষ্ঠিখন শিক্ষানুষ্ঠানে গ্ৰছ এনৰোলমেণ্ট ৰেটিঅ' তথ্য যোগান ধৰা নাছিল বৰ্তমান সকলো শিক্ষানুষ্ঠানৰ তথ্যসমূহ যোগান ধৰিছে এই ক্ষেত্ৰত বিত্ত বিভাগক জনোৱা হৈছে গতিকে দৰমহা মুকলি কৰি দিয়া হ'ব এতিয়াৰে পৰা ৰাজ্যৰ সকলো চৰকাৰী বেচৰকাৰী উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ সকলো তথ্য অল ইণ্ডিয়া ছাৰ্ভে অন হায়াৰ এডুকেশ্যনৰ প'ৰ্টেলত আপলোড কৰাটো বাধ্যতামূলক হ'ব কোনো মহাবিদ্যালয় বন্ধ কৰাৰ সিদ্ধান্ত চৰকাৰে লোৱা নাই মহাবিদ্যালয় একত্ৰীকৰণৰ পৰিৱৰ্তে ক্লাষ্টাৰ ব্যৱস্থাৰহে প্ৰস্তাৱ লৈছে শিক্ষা বিভাগে ক্লাষ্টাৰ ব্যৱস্থাত সমীপত থকা দুই তিনিখন মহাবিদ্যালয় সামৰি লোৱা হ'ব ইয়াৰ ফলত শিক্ষাৰ্থীৰ সুবিধা অনুযায়ী উক্ত শিক্ষানুষ্ঠানসমূহত একেটা ক্লাষ্টাৰৰ ভিতৰত অতিৰিক্ত পাঠ্যক্ৰমৰ শিক্ষা গ্ৰহণ কৰিব পাৰিব উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানত হোষ্টেলৰ সংখ্যা বৃদ্ধি কৰা হ'ব কাহিনীপাৰ সমগ্ৰ শিক্ষা অভিযানৰ কাৰ্যালয়ত শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৰ সংবাদমেল শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে এই বৰ্ষৰ পৰা গ্ৰছ এনৰলমেণ্ট ৰটি সময়ত আপলোড কৰিব লাগিব শিক্ষকে ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহলৈ বিত্ত বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা বন্ধ হ'ব শিক্ষকৰ দৰমহা ৰাজ্যৰ বিদ্যালয়সমূহে বিত্ত বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা বহু শিক্ষকে লাভ নকৰে ফেব্ৰুৱাৰী মাহৰ দৰমহা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ হ'লে বিত্ত বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা ৰাজ্যৰ একাংশ শিক্ষকৰ ফেব্ৰুৱাৰী মাহৰ দৰমহা বন্ধ কৰি ৰখাৰ নিৰ্দেশ দিছে বিত্ত বিভাগে যিসমূহ শিক্ষা প্ৰতিষ্ঠানৰ শিক্ষকে এ আই এছ এছ ইৰ প'ৰ্টেলত সম্পূৰ্ণ আৰু শুদ্ধ তথ্য আপলোড কৰা নাই সেইসকল শিক্ষকৰ দৰমহা মুকলি কৰি নিদিবলৈ নিৰ্দেশ সকলো কোষাগাৰ বিষয়াক নিৰ্দেশ সকলো চৰকাৰী আৰু প্ৰাদেশিকৃত কলেজৰ শিক্ষকৰ ক্ষেত্ৰত প্ৰযোজ্য হ'বলৈ নিৰ্দেশনা বি এড কলেজ আৰু ডায়েটসমূহৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব বিত্ত বিভাগৰ এই নিৰ্দেশনা লগতে ইঞ্জিনিয়াৰিং কলেজ আৰু পটে পলিটেকনিক প্ৰতিষ্ঠান ক্ষেত্ৰতো একেই নিৰ্দেশনা প্ৰযোজ্য হ'ব তথ্য প্ৰদান নকৰা চিকিৎসা মহাবিদ্যালয়সমূহৰো শিক্ষকৰ দৰমহা বন্ধৰ নিৰ্দেশ দিছে বিত্ত বিভাগে পেৰামেডিকেল কলেজসমূহৰ শিক্ষকৰো দৰমহা বন্ধৰ নিৰ্দেশ প্ৰদান কৰিছে শিক্ষা বিভাগে ইপিনে বিজেপিৰ প্ৰাৰ্থী তালিকা ওলাল আলো আনুষ্ঠানিক ঘোষণালৈহে মাত্ৰ বাকী নতুন মুখত প্ৰাধান্য লোকসভা নিৰ্বাচনত বিজেপিয়ে এঘাৰখন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ বাবে ইতিমধ্যে সাজু হৈছে লোকসভা নিৰ্বাচনৰ বিজেপিয়ে এঘাৰখন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ বাবে ইতিমধ্যে সাজু হৈছে সম্ভাব্য প্ৰাৰ্থীৰ তালিকাত নাম সোমাইছে বহুকেইজন নতুন মুখৰ তাৰ বিপৰীতে পাখি কটা যাব পাৰে কেইবাজনো পুৰণি নেতাৰ কোন সমষ্টিত কোনে পাইছে টিকট আগন্তক লোকসভা নিৰ্বাচন ব্যাপক প্ৰস্তুতিৰে আগবাঢ়িছে বিজেপি মিত্ৰজোঁট এ জে পি আৰু ইউ পি পি এলৰ লগত লৈ নিৰ্বাচনলৈ সাজু হোৱা বিগ ব্ৰাদাৰ বিজেপি দলৰ সম্ভাব্য তালিকা ইতিমধ্যে প্ৰকাশ পোৱাৰ পিছতেই কেইটামান সমষ্টিত লাগিছে হাহাকাৰ একাংশ ৰাজনৈতিক নেতাৰ অনুগামী হতাশ হৈছে সম্ভাব্য প্ৰাৰ্থী তালিকাক লৈ ক'ত ক'ত কোনে পালে বিজেপিৰ টিকট প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক লৈ আহিছে অনিশ্চয়তা এতিয়া সৰ্বানন্দ সোণোৱালৰ সমষ্টিক লৈ দুমুঠাৰ দধুৰ মধুৰ বিজেপি দল ক'ত দিব সৰ্বানন্দ সোণোৱালৰ টিকেট নাম ওলাইছিল লখিমপুৰৰ প্ৰতিদ্বন্দ্বিতা কৰিব সৰ্বানন্দ সোণোৱালে কিন্তু শেষ মুহূৰ্তত প্ৰধান বৰুৱাৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত হৈছে লখিমপুৰ লোকসভাৰ সমষ্টিত একেদৰে বৰপেটা সমষ্টিত আঠবাৰৰ অগপৰ বিধায়ক জ্যেষ্ঠ নেতা ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ সম্ভাৱনা আছে মিত্ৰজোঁটৰ ফালৰ পৰা বঙাইগাঁৱৰ পৰা নিৰৱচ্ছিন্নভাৱে জিকি আহিছে বৰ্ষিয়ান ৰাজনৈতিক ফণীভূষণ চৌধুৰী অগপক প্ৰদান কৰা দুখন আসনৰ আনখন আসনত ধুবুৰী আঁপৰৰ প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ সম্ভাৱনা আছে জাভেদ ইছলামক জাভেদ ইছলাম এজন দক্ষতা তথা অভিজ্ঞৰ ৰাজনৈতিক জাভেদ ইছলাম মূল যুঁজখন হ'ব মূলতঃ এউ ডি এফৰ প্ৰধান বদৰুদ্দিন আজমলৰ সৈতে ইফালে তেজপুৰ সমষ্টিৰ পৰা লোকসভালৈ নিৰ্বাচিত হৈ যোৱা সাংসদ পল্লৱ লোচন দাসক এইবাৰ প্ৰাৰ্থিত্ব প্ৰদান নকৰি ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি তথা বিহালীৰ বিধায়ক ৰঞ্জিত দত্তক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ সম্ভাৱনা আছে পল্লৱ লোচন দাসক দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনত বিধানসভালৈ নিৰ্বাচিত কৰি অনাৰ বাবে গুণাগথা চলিছে যোৰহাটত বৰ্তমানৰ সাংসদ তথাপিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰাটো প্ৰায় নিশ্চিত হৈছে আনহাতে নৱগঠিত দৰং ওদালগুৰিত বৰ্তমানৰ সাংসদ তথা বিজেপিৰ জ্যেষ্ঠ নেতা দিলীপ শইকীয়াকে পুনৰ প্ৰাৰ্থিত্ব প্ৰদান কৰাটো নিশ্চিত হৈছে এক প্ৰকাৰৰ ডিব্ৰুগড় সমষ্টিক লৈ চলিছে জল্পনা কল্পনা কাৰণ ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী ৰমেশ চৌতাৰী দুয়োজনৰ নাম ওলাইছে মুৰুকত গৈ ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা সৰ্বানন্দ সোণোৱালকে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ সম্ভাৱনাই দেখাই দিছে ৰাজধানী গুৱাহাটীৰ লোকসভা সমষ্টিত কুইনোজাক আঁতৰে বিজুলী কলিতা মেডিয়ে প্ৰাৰ্থীত্ব লাভ কৰাটো এক প্ৰকাৰ নিশ্চিত হৈছে যদিও আনুষ্ঠানিকহে কথাহে বাকী ৰৈছেগৈ ইউ চি চিৰ দিশে ৰাজ্য চৰকাৰে এক সবল খোজ অসমত মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইন বাতিল ৰাজ্যিক কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিলে ৰাজ্যিক চৰকাৰে শুকুৰবাৰে বাতিল কৰিলে দীৰ্ঘদিনা অসম মুছলমান বিবাহ আৰু বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন ঊনৈছশ পঁয়ত্ৰিছ শুকুৰবাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্তত অসম কেবিনেটে অসম মুছলমান বিবাহ আৰু বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন ঊনৈছশ পঁয়ত্ৰিছ বাতিল কৰে শুকুৰবাৰে নিশা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত ৰাজ্যিক কেবিনেট বৈঠকৰ সময়ত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় অসম চৰকাৰে এই সিদ্ধান্তক ইউ চি চি ই ৰ দিশত লোৱা প্ৰথম পদক্ষেপ হিচাপে বিবেচিত হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰযোগে কয় যে তেইছ ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ তাৰিখে অসম কেবিনেটে যোগ যুগ ধৰি চলি অহা অসম মুছলমান বিবাহ আৰু বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন বাতিলৰ এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে এই আইনত বিবাহ পঞ্জীয়ন অনুমতি দিয়া বিধান অনু অন্তৰ্ভুক্ত আছে য'ত দৰা কইনাৰ আইনী বয়স ওঠৰ আৰু একৈছ বছৰ নহ'লে বিবাহ পঞ্জীয়নৰ অনুমতি দিয়া বিধান অন্তৰ্ভুক্ত কৰা আছিল এই পদক্ষেপ অসমত বাল্য বিবাহ নিষিদ্ধ কৰাৰ দিশত আন এক গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি গ্ৰহণ কৰা হৈছে কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ইয়াক ইউ চি চিৰ দিশত এক বৃহৎ পদক্ষেপ বুলি অভিহিত কৰে তেওঁ কয় যে আগলৈ মুছলমান বিবাহ আৰু বিবাহ বিচ্ছেদৰ সৈতে জড়িত সকলো বিষয় বিশেষ বিবাহ আইন অনুসৰি পৰিচালিত হ'ব সাংবাদিকৰ আগত তেওঁ কয় যে এতিয়া নতুন গাঁথনিৰ অধীনত মুছলমান বিবাহ আৰু বিবাহ বিচ্ছেদ পঞ্জীয়নৰ দায়িত্বত জিলা আয়ুক্ত আৰু জিলা পঞ্জীয়কৰ দায়িত্বত থাকিব বাতিল কৰা আইনখনৰ অধীনত কৰ্মৰত চৌৰান্নব্বৈ গৰাকী মুছলমান পঞ্জীয়ককো তেওঁলোকৰ পদৰ পৰা অব্যাহতি দিয়া হয় আৰু দুই লাখ টকাৰ এককালীন ধন প্ৰদান কৰা হ'ব পুনৰ বাঢ়িব ডি এ নিৰ্বাচনৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীৰ বাবে ডাঙৰ খবৰ লগতে আছে উপহাৰ কেতিয়া বেংক একাউণ্টত সোমাব বৰ্ধিত ধন অতি শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ সকলোৱে লাভ কৰিব সুখবৰ যোৱা বছৰ দুহেজাৰ তেইছ বৰ্ষত দুৰ্গা পূজাৰ সময়ত কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰীসকলৰ ডি এ অৰ্থাৎ মৰগীয়া বানচ চাৰি শতাংশ বৃদ্ধি কৰিছিল সেই ঘোষণাৰ পিছতে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ মৰগীয়া বানচ বিৰাল্লিছ শতাংশৰ পৰা বৃদ্ধি হৈ ছয়চল্লিছ শতাংশ হয় এইবাৰ কেন্দ্ৰীয় মৰগীয়া বানচ কিমান শতাংশ বৃদ্ধি কৰিব কেতিয়া বৃদ্ধি কৰিব এক বিশেষ সূত্ৰৰ খবৰ অনুসৰি এইবাৰ ঘৰ ভাড়া সংক্ৰান্তীয় ভাতটো বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে চৰকাৰী তথ্য অনুসৰি সাতচল্লিছ দশমিক পাঁচ আঠ লাখ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু ছয় ঊনসত্তৰ দশমিক ছ সাত ছয় লাখ পেঞ্চনৰ লাভ কৰিব এই সুবিধা এইবাৰ ডি এ বৃদ্ধি হ'লে এইবাৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকল উপকৃত হ'ব দুহেজাৰ ঊনৈছ বৰ্ষৰ লোকসভা নিৰ্বাচন হৈছিল দহ মাৰ্চত এইবাৰ মাৰ্চৰ দ্বিতীয় সপ্তাহত নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন ঘোষণা কৰিব পাৰে বুলি অনুমান কৰা হৈছে সেয়েহে নিৰ্বাচন আগেয়ে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ ডি এ বৃদ্ধি সন্দৰ্ভত চিন্তা চৰ্চা কৰা হৈছে কাৰণ নিৰ্বাচনৰ তাৰিখ ঘোষণা হোৱাৰ পিছতেই কেন্দ্ৰীয় চৰকাৰে ডি এ বৃদ্ধি ঘোষণা কৰিব নোৱাৰিব তাৰপিছত নতুন চৰকাৰৰ গঠন হ'লেই এই ঘোষণা সম্ভৱ হ'ব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ ডি এ বৃদ্ধিৰ ফৰ্মুলা হ'ল যোৱা বাৰ মাহৰ সৰ্বভাৰতীয় গ্ৰাহকৰ মূল্য সূচাকাংশৰ গড় ভিত্তিত প্ৰতিবেদন অনুসৰি সৰ্বভাৰতীয় গ্ৰাহকক মূল্যসূচক অংশৰ বিগত বাৰ মাহৰ গড় তিনিশ বিৰান্নব্বৈ দশমিক আঠ তিনি যাৰ পৰা দেখা গৈছে দুহেজাৰ চৌব্বিছ চনৰ ডি এ পঞ্চাছ দশমিক দুই ছয় শতাংশলৈ বৃদ্ধি পাব লাগে কিন্তু যিহেতু চৰকাৰে দশমিক স্থান গ্ৰহণ নকৰে গতিকে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে পঞ্চাছ শতাংশহে ডি এ বৃদ্ধি সম্ভৱ হ'ব চৰকাৰী সূত্ৰৰ খবৰ অনুসৰি সংবাদ মাধ্যমৰ খবৰ অনুসৰি কেন্দ্ৰই দুহেজাৰ চৌব্বিছ বৰ্ষৰ মাৰ্চ মাহত মৰুগে বানত চাৰি শতাংশ বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিব পাৰে চাৰি শতাংশ বৃদ্ধিৰ পিছতেই মৰগে বানত ছয়চল্লিছ শতাংশৰ পৰা বৃদ্ধি হোৱা পঞ্চাছ শতাংশ হ'ব নিয়ম অনুসৰি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ হাউচ ৰেণ্ট এলাৱেঞ্চ সংশোধন কৰাৰ সম্ভাৱনা আছে এইবাৰ বৰ্তমান সাতাইছ ওঠৰ আৰু ন শতাংশ হাৰত এইচ আৰ লাভ কৰে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে সূত্ৰৰ খবৰ অনুসৰি ঘৰ ভাড়া ভাত্ৰা পৰৱৰ্তী সংশোধনীত সৰ্বোচ্চ তিনি শতাংশ বৃদ্ধি হ'ব পাৰে সৰ্বাধিক এইচ আৰ এ হাৰ সাতাইছ শতাংশৰ পৰা বৃদ্ধি কৰি ত্ৰিছ শতাংশ কৰাৰ সম্ভাৱনা আছে যিসকল ভাত্ৰা ওঠৰ শতাংশ তেওঁলোকে বিশ শতাংশ হাৰত এইচ আৰ এ লাভ কৰিব যিসকলৰ এইচ আৰ এ ন শতাংশ তেওঁলোকৰ বৃদ্ধি কৰি বৃদ্ধি বা দহ শতাংশ হ'ব ইয়াৰোপৰি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ যাতায়াত ভাত্ৰা বা ট্ৰাঞ্চপৰ্ট এলায়েঞ্চ বৃদ্ধি কৰা হ'ব পাৰে দিয়ে বৃদ্ধিৰ প্ৰভাৱ ইয়াৰ ওপৰতো পৰিব বেতন মেট্ৰিক্ছৰ স্তৰৰ ভিত্তিত ভ্ৰমণভাত্ৰ তিনিটা বিভাগত বিভক্ত চহৰৰ ক্ষেত্ৰতো আছে দুটা ভাগ এই শ্ৰেণীবিভাজন চৰকাৰ চহৰখনৰ জনসংখ্যাৰ ওপৰত ভিত্তি কৰি কৰা হয় খবৰ অনুসৰি বৰ্তমান টি পি টি এ চহৰত টি পি টি এ লেভেলৰ একৰ পৰা দুইলৈ তেৰশ পঞ্চাছ টকা লেভেল তিনিৰ পৰা আঠ কৰ্মচাৰীসকলৰ বাবে তিনি হাজাৰ ছয়শ টকা আৰু লেভেল নৰ কৰ্মচাৰীসকলৰ বাবে সাত হাজাৰ দুশ টকা